আঠ ন পোন্ধৰ আমাৰ সংবিধানখন বুজিবলৈ হলে প্ৰথমে আমি জানি ল'ব লাগিব সংবিধান কিদৰে গঠন কৰা হৈছিল, কেনেদৰে আমাৰ সংবিধানখন প্ৰস্তুত কৰা হৈছিল। তো কেনেদৰে প্ৰস্তুত কৰা হৈছিল বুলি ক'লে তোমালোকে প্ৰথমে এটা চন মনত ৰাখিব লাগিব, আৰু এই চনটো হৈছে 1946 চন। 1946 চন, এই 1946 চনত আমাৰ ভাৰতৰ কিছুমান ৰাজনীতিবিদ আৰু কিছুমান চিন্তাবিদে মিলি যে ভাৰতৰ কাৰণে এখন সংবিধান প্ৰস্তুত কৰিব লাগিব বুলি এই চনত সংবিধান সভা এখন গঠন কৰা হ'ল। সংবিধান সভা গঠন হ'ল 1946 চনত, সংবিধান সভা গঠন হ'ল। সংবিধান সভা গঠন হোৱাৰ লগে লগে সংবিধান সভায়ো সংবিধানখন কিদৰে প্ৰস্তুত কৰা হ'ব সেই লৈ এখন সংবিধান, এই সংবিধান সভাই এখন সংবিধান গঠন কৰা হৈছিল। এই সংবিধান সভাত কোন কোন আছিল? আমাৰ যথেষ্ট ৰাজনীতি মনীষীসকল আছিল, কোন কোন আছিল কোৱাচোন। আমাৰ এই সংবিধানখনত আছিল সৰোজনী নাইডু, তাৰপাছত আমাৰ কোন কোন আছিল, বিজয়লক্ষ্মী পণ্ডিত, দুগৰাকী মহিলা মানুহ আছিল, সৰোজনী নাইডু আৰু বিজয়লক্ষ্মী পণ্ডিত। তাৰপিছত বল্লভভাই পেটেল, জৱাহৰলাল নেহেৰু, মৌলানা আবুল কালাম আজাদ, এই তেওঁলোকে স্বাধীনতা সংগ্ৰামীসকলে তেওঁলোকে মিলি আমাৰ ইমান চনত 1946 চনত সংবিধান সভাখন প্ৰস্তুত কৰে। 1946 চনৰ এই সংবিধান সভাখনৰ, 1946 চনৰ গঠন হোৱা এই সংবিধান সভাখনৰ সভাপতি কোন আছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ছাত্ৰ ছাত্ৰীসকল, ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰাৰ বিষয়ে জানিবলৈ হ'লে দুই নম্বৰ জানিবলগীয়া কথাটো হ'ল 1947 চনৰ 29 আগষ্ট, 1947 চনৰ 29 আগষ্টত ভাৰতীয় সংবিধানখন লিখি উলিয়াবলৈ কাৰণে, 1947 চনৰ 29 আগষ্টত ডক্টৰ ভীমৰাও আম্বেদকাৰৰ নেতৃত্বত 7জনীয়া খচৰা কমিটি এখন গঠন কৰা হ'ল। খচৰা কমিটি কিয় গঠন কৰা হ'ল? ভাৰতীয় সংবিধানখন লিখি উলিয়াবলৈ কাৰণে। কেতিয়া গঠন কৰা হ'ল? 1947 চনৰ 29 আগষ্টত। কাৰ নেতৃত্বত? ডক্টৰ ভীমৰাও আম্বেদকাৰৰ নেতৃত্বত। আৰু এই 7জনীয়া কমিটিৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল আমাৰ অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছিলে মহম্মদ ছৈয়দ চাহদুল্লা, ছৈয়দ মহম্মদ চাহদুল্লা ছাৰে। গতিকে 1947 চনৰ 29 আগষ্টত খচৰা কমিটিখন, কিয় গঠন কৰা হৈছিল? এই আমাৰ ভাৰতীয় সংবিধানখন লিখি উলিয়াবলৈ কাৰণে। তাত অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছিল মহম্মদ ছৈয়দ চাহদুল্লাই। ছাত্ৰ ছাত্ৰীসকল, সংবিধান প্ৰস্তুতকৰণৰ তিনি নম্বৰ জানিবলগীয়া কথাটো হ'ল 1949 চনৰ, মই লিখি দিছো 1949 চনৰ 26 নৱেম্বৰ, 1949 চনৰ 26 নৱেম্বৰ তিনি নম্বৰ জানিবলগীয়া কথা। 1949 চনৰ 26 নৱেম্বৰ তাৰিখে এই খচৰা কমিটি, মই যে আগত কলো 47 চনত গঠন হোৱা খচৰা কমিটিয়ে 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সংবিধানখন লিখি সম্পূৰ্ণ কৰি গৃহীত কৰিলে। এতিয়া গৃহীত কৰা মানে কি? গৃহীত কৰা মানে খচৰা কমিটিয়ে সংবিধানখন লিখি উলিওৱাৰ পিছত 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সেই সংবিধান সভাক আকৌ তেওঁলোকে লিখা সংবিধানখন সংবিধান সভালৈ প্ৰেৰণ কৰিলে। সংবিধান সভাৰ সভাপতি কোন আছিল? তেতিয়াৰ ৰাজেন্দ্ৰ প্ৰসাদ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে যে এই তাৰিখত আমাৰ ভাৰতীয় সংবিধানখন স্বাক্ষৰিত কৰিলে, চহী কৰিলে, যে সংবিধানখন, যেতিয়া সংবিধান খচৰা কমিটিয়ে সংবিধানখন ইমান তাৰিখত সংবিধান সভাত যেতিয়া সংবিধানখন লিখি উলিওৱাৰ পিছত অনা হ'ল, তেতিয়া সংবিধান সভাই এই সংবিধানখন গৃহীত কৰিলে কিমান চনত? 1949 চনৰ 26 নৱেম্বৰ তাৰিখে আমাৰ ভাৰতীয় সংবিধানখন গৃহীত কৰা হৈছিল।
গৃহীত করার মিনিংও তোমালে নিশ্চয় বুঝি পালা। সংবিধান প্রস্তুতকরণের 4 নম্বর জানিবলগিয়া কথাটো হল ছাত্র ছাত্রী সকল আটাইতকৈ ইম্পর্টেন্ট পয়েন্ট 4 নম্বর পয়েন্টটো হল জানিবলগিয়া পয়েন্টটো হল 1950 সনের 26 জানুয়ারী 1950 সনের 26 জানুয়ারী আমি 26 জানুয়ারী ডেটটো আমি ইম্পর্টেন্ট হিসাবে সদায় পালন করে আহিছো। আমার বিদ্যালয়তো আমি 26 জানুয়ারী পালন করো। তো 26 জানুয়ারীটো আমি গণরাজ্য দিবস হিসাবে পালন করো। আমি 1950 সনের 26 জানুয়ারীর আমি গণরাজ্য দিবস হিসাবে পালন করে আহিছো। আমি কিয় পালন করে আহিছো তার আসল ভিতর অর্থটো হল আমার এই সংবিধানখন, আমার ভারতীয় সংবিধানখন 1950 সনের 26 জানুয়ারী তারিখের পৰা কার্যকরী আরম্ভ হয়। কার্যকরী মানে এই তারিখের পৰা আমার ভারতীয় সংবিধানখন লাঘু হয়েছে, চলিত হয়েছে। আমি এই সংবিধানের ভিতরত চলিছো। আমি সকলে সংবিধানখনেই হয়েছে আমার সর্বোত্তম ন্যায়, সর্বোত্তম আইন, আমি এইখন মানি চলিবই লাগিব। গতিকে 1950 সনের 26 জানুয়ারীর পৰা আমার সংবিধানখন আরম্ভ হয়েছে। তো আরম্ভ হওয়ার লগে লগে কি হয়েছে, আমি ভারতীয় সংবিধানখন 26 জানুয়ারী গণরাজ্য দিবস হিসাবে পালন করো, গোটেই দেশে পালন করো।